ফ্ৰেণ্ডছ মই ৰবুল আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল প্ৰজ্ঞালৈ আমি আজি এটা ইণ্টাৰেষ্টিং মোবাইল লৈছোঁ সেইটো হৈছে গুগল পিক্সেল 4a গুগলৰ ফালৰ পৰা এইটো মোবাইল লঞ্চ হৈছিল বহুত দিন আগতে লঞ্চ হৈছিল একচুয়ালি এই মোবাইলটো Google Pixel 4a এটো দা বেস্ট ফোন হয় গুগলৰ ফালৰ পৰা এটো মোবাইল লঞ্চ কৰিছিল এটো দা বেস্ট ফোন হয় গটিকে আমি এটো ওপৰত কি স্পেসিফিকেশন কি ওভাৰভিউ আছে তাৰ বিষয়ে আমি আজি আপোনালোকৰ আগত দাঙি ধৰিবলৈ ওলাইছো এটো বিগ বিলিয়ন ফ্লিপকাৰ্টৰ পৰা যেটো বিগ বিলিয়ন দে আছে হেতুত আপোনালোকে অতি কম দামত ভিতৰতে পাব ইয়াৰ ডিসপ্লে ফালৰ পৰা যে চাও ডিসপ্লে ফালৰ পৰা 5.81 ইঞ্চি আছে ইয়াত গটিকে ডিসপ্লে সাইজটো অলপ সৰু কিন্তু এটা বেস্ট ফোন হয় OLED ডিসপ্লে এটো সবচে ডাঙৰ কথা যে OLED ডিসপ্লে দিছে আপোনালোকক ইয়াত কিন্তু বাকি ধৰক যিবিলাক মোবাইল আছে হেবিলাকত HD বা AMOLED ডিসপ্লে পায় বা IPS ডিসপ্লে থাকে কিন্তু ইয়াতে গুগলৰ ফালৰ পৰা এটো OLED ডিসপ্লে দিছে ডিসপ্লে ফালৰ পৰা এটো এটা বেস্ট হয় ইয়াতে HDR সাপোৰ্ট কৰে তাৰপৰ ইয়াতে আমি ক্যামেৰা ফালৰ পৰা দিলো ক্যামেৰা ফালৰ পৰা ইয়াত আছে 12 মেগাপিক্সেল प्राइमरी कैमरा है 12 मेगापिक्सल प्राइमरी कैमरा सेकेंडरी कैमरा 8 मेगापिक्सल আছে सेकेंडरी कैमरा 8 मेगापिक्सल আছে প্ল্যাটফর্মৰ ফালৰ পৰা যদি চাও ইয়াত আছে Android 10 আৰু এটো আপডেট কৰি হৈছে কি জানি এটা বৰ্তমান গুগলে ইয়াক আপডেট দিছে Android 11 লৈকে আপোনালোকে এটো Android 11 লৈকে আপডেট হ'ব পাৰিব এটো এটা বেস্ট ফোন হয় ইয়াত আছে Snapdragon 730G প্ৰসেসৰ আছে ইয়াত ডিসপ্লে ফালৰ পৰা এটো এটা OLED ডিসপ্লে এটো কৰ্নিং গৰিলা গ্লাছৰ ডিসপ্লে হয় গটিকে ইয়াতে ডিসপ্লে ফালৰ পৰা আপোনালোকে পুৰণা যিবিলাক মোবাইল আছে হেবিলাকতকৈ বেটাৰ কোৱালিটিৰ ডিসপ্লে পাব ইয়াতে ফিঙ্গারপ্রিন্ট সেন্সর আছে প্লাস ব্যাটারি আছে 3140 ইয়াতে যেটো এমএইচ ব্যাটারি আছে এটো নন রিমুভেবল ব্যাটারি হয় বা আৰু এটো যেটো প্রাইস হয় এটো বৰ্তমান ফ্লিপকাৰ্টত যেটো প্রাইস চলি আছে এটো আছে 26000 এটো কিন্তু অৰিজিনাল প্রাইস বহুত হাই হয় গতিকে আপোনালোকে যদি এটা ফ্লেক্সিবল লেভেলৰ ফোন বিচাৰিছে তেতিয়ালে গুগল পিক্সেলৰ ফালে 4a ফালে যাব পাৰে গুগল পিক্সেল যেটো 4a হয় এটো এটা বেস্ট ফোন হয় ক্যামেরা ফালৰ পৰা ইয়াত ক্যামেৰা যদিও 12 মেগাপিক্সেল দিছে কিন্তু এটা বেস্ট কোৱালিটিৰ পিক্সেল দিব আপোনালোকক যদি এনেকুৱা ভিডিও আৰু আগলৈ চাব বিচাৰে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি নোটিফিকেশন বেলটো দবাই দিব যদি আমি প্ৰথম নতুন ভিডিও দিয়া ললে আপুনি প্ৰথমবাৰৰ বাবে চাব পাৰে ভিডিওটো শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ জয় অসম